নমস্কাৰ মই প্ৰাঞ্জল আপোনালোকে চাই আছে প্ৰাঞ্জল ইলেক্ট্ৰনিক আসাম ইউটিউব চেনেল আজি মই ক'বলৈ লৈছোঁ এখন আমি নতুন বোৰ্ড ইনষ্টল কৰিলোঁ এটা এলজি নতুন বোৰ্ড আমি ইনষ্টল কৰিলোঁ যিকোনো বোৰ্ড আমি ইনষ্টল কৰিলোঁ আমাৰ ইনষ্টল কৰাৰ পিছত আমাৰ কিছুমান সৰু সুৰা প্ৰব্লেম আহে মানে যেনে এলবিডিএছ মেপিং এলবিডিএছ যদি ভালছে মেচ নহয় তেতিয়া মেপিঙৰ প্ৰব্লেম আহিব আপোনাৰ নানা ধৰণৰ মানে ফটোটো আহি যাব অলপ এনেকুৱা জ্বলা মই দেখাই দিছোঁ ফটোটো কেনেকুৱা আহে এইটো মানে ফটোটো নিগেটিভ ধৰি লওক নিগেটিভ নিচিনা বা জ্বলা এনেকুৱা আহিব মই ভিডিঅ' এটাও প্লে কৰি দেখাই দিছোঁ আপোনালোকক চাব এই ফটোটো দেখিছেনে ফটো স্পষ্ট অহা নাই ইয়াত এনেকুৱা নতুন বোৰ্ড এখন ইনষ্টল কৰাৰ পিছত ফটোটো স্পষ্ট অহা নাই তেতিয়া আমি কি কৰিব লাগিব তাৰ বিষয়ে মই জনাম মই সব ফটোবোৰ চাব পাৰে ফটোটো আপোনাৰ দেখিছেনে ফটোটো মানে ধৰিব নোৱাৰে স্পষ্টকৈ নিগেটিভ দৰে আহিছে ফটোটো এই ফটোটো আমি এটা কি কৰিব লাগিব ইয়াৰ আমি হয় এলবিডিএছ বেলেগ লগাই চাব পাৰোঁ এনেকুৱা এলবিডিএছ 2-3ডাল যদি আমাৰ ওচৰত এলবিডিএছ নাই আপোনাৰ ওচৰতো হওক বা আমাৰ ওচৰতো হওক এলবিডিএছ যদি নাই বা আমি এলবিডিএছ আমি মিলাবলৈ প্ৰব্লেম হৈছে তেতিয়া আপুনি ৰিমোটত সাৰ্ভিস ৰিমোট খুলিব সাৰ্ভিস ৰিমোট খুলিলে মই দেখাই দিছোঁ আপোনাক কেনেকৈ ঠিক হ'ব মেনু সাৰ্ভিস ৰিমোট খুলিলে সাৰ্ভিস ৰিমোট খুলি আপুনি যাব পেনেল সেটিংছত পেনেল সেটিংছত গৈ তো কালাৰ যে তো আখৰকেইটা মই ভালছে ধৰিব পৰা নাই কালাৰ ডিপ নে কি লিখা আছে যে প্ৰথম অপশ্যনটোতে যাব অপশ্যনত গৈ এটো হল বেছিহে হল নাই হোৱা ঠিক সেকেন্ডটো গলো ফটোটো ঠিক হল পাৱাৰটো কমি গল 3 নম্বৰ অপশ্যনটোত আহো ফটোটো ক্লিয়াৰ হৈ গল তাৰ পিছত আপুনি মেনু মাৰি বেক হৈ দিয়ক আপোনাৰ ফটো স্পষ্ট আপোনাৰ বোৰ্ড চেঞ্জ কৰাৰ পিছতো স্পষ্ট আহি যাব তো এইটোই মানে আপুনি এলবিডিএছ বা নতুন বোৰ্ড এখন ইনষ্টল কৰাৰ পিছত এলবিডিএছ নহলে আপুনি সাৰ্ভিস ৰিমোটৰ দৰে এই যোনটো ডিসপ্লে পিকচাৰ মেপিংটো কৰিব লাগিব এই আছিল আপোনালোকে যদি বুজা নাই মোক কমেন্ট কৰিব লাইক আৰু ভিডিওটো পাৰে লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিব নমস্কাৰ